আৰু এই মুহূৰ্তত দৰ্শকক দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ অখিল গগৈৰ জামিন মঞ্জুৰ কৰা হৈছে পুনৰবাৰ জনাইছো কৃষকমুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈৰ জামিন ইতিমধ্যে মঞ্জুৰ কৰা হৈছে এনআইএ আদালতে মঞ্জুৰ কৰিছে অখিল গগৈৰ জামিন 30,000 টকাৰ আমানত ধনৰ বিনিময়ত ইতিমধ্যে জামিন মঞ্জুৰ কৰা হৈছে অখিল গগৈৰ 90 দিনৰ ভিতৰত এনআইএ দাখিল কৰিব নোৱাৰিলে চাৰ্জশ্বীট পুনৰ 90 দিনৰ সময় বিচাৰি আদালতত এনআইএ দাখিল কৰিছিল আবেদন এনআইএৰ আবেদন মঞ্জুৰ নকৰিলে আদালতে এনআইএৰ আদালতৰ ৰায়ৰ বিৰুদ্ধে এতিয়া উচ্চ ন্যায়ালয়ত আবেদন কৰিছে এনআইএ অখিল গগৈ হৈ আদালতত যুক্তি প্ৰদৰ্শন কৰিলে জ্যেষ্ঠ অধিবক্তা জিয়াউল কামাৰে ইফালে শিৱসাগৰত দুটা আৰু যোৰহাটত এটা গোচৰ আছে অখিল গগৈৰ বিৰুদ্ধে অৱশ্যে অখিল গগৈক পুনৰ গ্ৰেপ্তাৰ কৰিব পাৰে এই পূৰ্বৰ গোচৰসমূহত আৰু যিহেতু অখিল গগৈৰ জামিন ইতিমধ্যে মঞ্জুৰ কৰা হৈছে অধিক তথ্যৰ বাবে এই মুহূৰ্তত ফোন লাইনত সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ মাধৱ দাসৰ সৈতে মাধৱ অধিক তথ্য কি দিব অনলাইন কালি যেতিয়া আমি এটা ব্ৰেকিং নিউজ দিছিলোঁ যে এনআইএ পুনৰ 90 দিনৰ সময় নাপালে আৰু সেইখিনি সময়তে কৈছিলোঁ যে অখিল গগৈৰ জামিন পোৱাৰ বাট সম্পূৰ্ণ প্ৰশস্ত হৈছে আৰু যিহেতু 90 দিনৰ অতিৰিক্ত সময় নাপালে আৰু সেয়েহে অখিল গগৈৰ ডিফল্ট বেলৰ ভিত্তিত এখন জামিন আবেদন দাখিল কৰা হৈছিল আৰু সেইখন জামিন আবেদনৰ সন্দৰ্ভত কিছু সময় পূৰ্বে শুনানি অনুষ্ঠিত হৈ যায় আৰু আদালতে এই মুহূৰ্তত এটা ৰায় দিছে আৰু সেই ৰায় অনুযায়ী অখিল গগৈক ডিফল্ট বেলৰ ভিত্তিত তেখেতক জামিন দিয়া হৈছে আৰু 30,000 টকা জামিন আমানত ধনৰ বিনিময়ত তেখেতে এতিয়া কাৰাগাৰৰ পৰা ওলাবলৈ সক্ষম হ'ব আৰু গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এনআইএৰ যিসমূহ গোচৰ সেই গোচৰসমূহৰ ইতিহাসত এইটোৱে হয়তো প্ৰথমটো কেছ যিটো কেছত এনআইএ অতিৰিক্ত 90 দিনৰ সময় নাপালে ফাঁচীত দাখিল কৰিবলৈ তেওঁলোকে অসমত বহুকেইটা গোচৰ চলাইছে বা ভাৰতৰ বিভিন্ন প্ৰান্তত বহু গোচৰ চলাইছে কিন্তু সকলোবোৰ গোচৰতে তেওঁলোকক 90 দিনৰ ফাঁচীত দিব নোৱাৰিলে অতিৰিক্ত 90 দিনৰ সময় আদালতে তেওঁলোকক দি আহিছিল কিন্তু অখিলৰ ক্ষেত্ৰত এইটো সম্পূৰ্ণ এটা সুকীয়া বিষয় আৰু সুকীয়া আদালতৰ এটা ৰায় আৰু সেই ৰায় অনুযায়ী এনআইএ তেওঁলোকে ফাঁচীত দাখিলৰ বাবে অতিৰিক্ত সময় নাপালে কালি এটা অতি ঐতিহাসিক ৰায় দিছিলে আদালতে আৰু সেই ৰায় অনুযায়ী এনআইএ 90 দিনৰ ভিতৰত ফাঁচীত দিব নোৱাৰাৰ যিসমূহ যুক্তি তেওঁলোকে দাঙি ধৰিছিল সেইসমূহ যুক্তিত আদালত পতিয়ন নগ'ল আৰু সেয়েহে তেওঁলোকক অতিৰিক্ত সময় নিদিলে আজি আদালতে ৰায় দিছে অখিলৰ জামিনৰ ক্ষেত্ৰত আৰু ইতিমধ্যে এনআইএ নিম্ন আদালতৰ ৰায়টোৰ বিৰুদ্ধে গুৱাহাটী হাইকোৰ্টত এপিল কৰিছে আৰু সেই এপিলটো সন্দৰ্ভত আৰু হয়তো কিছু সময়ৰ পিছতে আদালতে শুনানি গ্ৰহণ কৰিব আৰু সেই শুনানি কালত আদালতে কি ৰায় দিয়ে আমি পৰৱৰ্তী সময়ত দিবা দৰ্শকক জনাম কিন্তু এই মুহূৰ্তত যদি অখিল গগৈ বেলেগ কেছৰ গ্ৰেপ্তাৰ কৰা নহয় তেনেহ'লে আজি বা কাইলৈৰ ভিতৰত অখিল গগৈ কাৰাগাৰৰ পৰা ওলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে অৱশ্যে অখিলৰ বিৰুদ্ধে এতিয়াও তিনিটাকৈ গোচৰ আছে আৰু সেইকেইটা গোচৰৰ ভিত্তিত যদি সেইকেইটা গোচৰৰ ভিত্তিত যদি আৰক্ষীয়ে অখিলক পুনৰ গ্ৰেপ্তাৰ কৰে তেনেহ'লে তেওঁ জামিনত ওলাব নোৱাৰিব অৱশ্যে যিহেতু এনআইএ গোচৰটো অতি জটিল গোচৰ আৰু তেখেতৰ বিৰুদ্ধে সন্ত্ৰাসবাদীৰ লগত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছিল আৰু মাওবাদী তেওঁ এজন অভাৰগ্ৰাউণ্ড সদস্য বুলি কোৱা হৈছিল আৰু সেয়েহে যিহেতু এনআইএ গোচৰত তেওঁ জেল পাবলৈ সক্ষম হৈছে তেনেহ'লে আগন্তুক সময়ছোৱাত যদিও অসম আৰক্ষী গোচৰত তেওঁ গ্ৰেপ্তাৰ কৰা হয় তেনেহ'লে সেইসমূহ গোচৰতো অতি শীঘ্ৰে বেল পাবলৈ সক্ষম হ'ব অৰ্থাৎ এনআইএ যিটো গোচৰৰ ভিত্তিত চৰকাৰে অখিলক দীৰ্ঘদিন ধৰি কাৰাগাত বন্দী কৰি ৰখাৰ এটা ষড়যন্ত্ৰ ৰচা বুলি অভিযোগ উত্থাপন হৈছিল সেই অভিযোগৰ সন্দৰ্ভত যদি আমি ক'বলৈ যাওঁ তেনেহ'লে চৰকাৰৰ যিটো ষড়যন্ত্ৰ সেই ষড়যন্ত্ৰৰ ক্ষেত্ৰত আদালতে এটা অতি গুৰুত্বপূৰ্ণ ৰায় দিছে আৰু সেই ৰায় অনুযায়ী অখিল গগৈয়ে অতি শীঘ্ৰে এতিয়া অতি শীঘ্ৰে মুক্তি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে নয়ন হয় নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ বিষয় কিয়নো প্ৰায় 3 মাহ ধৰি কাৰাৰুদ্ধ হৈ আছিল অখিল গগৈ আৰু তাৰপিছতে শেহতীয়া খবৰ অনুসৰি অখিল গগৈ জামিন ইতিমধ্যে মঞ্জুৰ কৰা হৈছে এনআইএ আদালতে মঞ্জুৰ কৰিছে অখিল গগৈৰ জামিন 30,000 টকাৰ আমানত ধনৰ বিনিময়ত ইতিমধ্যে জামিন মঞ্জুৰ কৰা হৈছে অখিল গগৈৰ 90 দিনৰ ভিতৰত এনআইএ দাখিল কৰিব নোৱাৰিলে চাৰ্জশ্বীট পুনৰ 90 দিনৰ সময় বিচাৰি আদালতত এনআইএ কৰিছিল আবেদন কিন্তু সেই আবেদন ইতিমধ্যে মঞ্জুৰ নকৰিলে আদালতে যাৰ বাবে ইতিমধ্যে অখিল গগৈৰ জামিন আবেদন ইতিমধ্যে মঞ্জুৰ কৰা হৈছে আৰু মুকলি আকাশৰ তললৈ আহিব এতিয়া অখিল গগৈ মাধৱ এই মুহূৰ্তত অধিক তথ্য দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ